মন সাগৰৰ এজাক গোপন ধুমুহা, ক্ষন্তেকীয়াবোৰে বুকুত মৰমৰ সাজ বহুৱাই অন্য এখন দেশলৈ উৰা মাৰে। যাৰ মৰমবোৰ নদী হৈ দূৰ সীমান্তৰ সাগৰলৈ অবিৰতভাৱে বব নাজানে, আধাতে স্তব্ধ হৈ শুকাই যায়। অৱশ্যে মই ভবাৰ দৰে নদী নাছিলে, নদীয়ে মাথো বৈ যাব জানে দূৰ সীমান্তলৈ, যোৱা বাটে বাটৰুৱা থমকি নৰয়। সিটোপাৰে আছে মায়াৰ পোহৰ, জানো বিদায় বেলাৰ নিছিদ্ৰ ৰিক্ততে যে শৰীৰ হৈ হাত বাউলি মাতে। বিষাদৰ উপস্থিতি হয় হৃদয়ৰ বিদায় বেলাত। নীল আকাশৰ শুকুলা নিজৰাত গা ধোৱা পক্ষীহালে আকৌ এবাৰ জিৰাই বিদায় বেলাৰ খাটত। সংকীৰ্ণ ব্যাকুল সময়ৰ দাহ হৈ ৰয় মাথো হৃদয়। তথাপিও আকৌ এবাৰ চুমি চাম দিগন্তৰ বতাহত। সময় দি যাব অৰুণৰ ক্ষুদ্ৰ আভাস, প্ৰতিপল প্ৰতিদিন। মাথো বৰ্তমানক কোলাত লৈ আগুৱাই যাম জুয়ে পৰা হৃদয়ৰ দাহ হৈ। ধন্য জীৱন, ধন্য মন, ধন্যবাদ।